Namaskar, Huprovat, Apunisayas, and News 18 of Home Northeast, a good morning 18, Mojoyanto Matab Guswami. Arambunite Amizonao, Morigaon Khobor. Sogriholo Leona Hol as a Puai, Stromik Honuman Kuar, Aru Utpol Fukonor Nitorde. Brihosputi Barepua, Morigaon, Lahori Kator Kukotoli Puar Pisote, Rajuha Babe, Antistikria Hompon Nahoi, Duiguraki Stromikor. Monipura Bumish Colon of Hondan Hinhuasil, Stromik Gazon. Bottom on a look at Kukotoli, so dozen lookor, Nitorde, Uhotiana Hol, Uhotiana Hol, Sogriholo. Apunjonok Heruar Bedonat, Bagipurise, Atmio Sozon, Etio, Hondan Hinhuase, and Dui Stromik Krome, Upendro Kumar, Arutupen Pator. আজি পুনৰ এক হুকাকুল পৰিবেশৰ মাজত জ্বলি উঠিল দুখনকৈ চিতা চিতাগ্নিৰ জুয়ে সানিছে মৰিগাঁৱৰ আকাশ এখনৰ পিছত আনখন চিতা জ্বলিছে মণিপুৰৰ ধ্বংসস্তূপৰ পৰা এজনৰ পিছত আনজন শ্ৰমিকৰ নিথৰদে উদ্ধাৰ কৰা হৈছে এই পৰ্যন্ত 14 জন শ্ৰমিকৰ নিথৰদে উদ্ধাৰ কৰা হল মৰিগাঁৱৰ কুখতলি জ্বলিল 14 জনকৈ শ্ৰমিকৰ চিতা এতিয়া বাকী আছে আন দুই শ্ৰমিকৰ সন্ধান লাভ কৰিবলৈ উদ্ধার অভিযান চলাই থকা হৈছে কিন্তু এতিয়াও নিখোজ হৈছে আন দুজন শ্রমিক ক্রমে উপেন্দ্র কুঁৱৰ আৰু তুপেন পাটৰ ইতিমধ্যে আমি জনাইছো যে উপেন্দ্র কুঁৱৰৰ ইতিমধ্যে আদ্য শ্রাদ্ধৰ আয়োজন কৰা হৈছে মৃতদে উদ্ধার নহুৱা কৈ পৰিয়ালৰ লোকে মৰিগৰ বাহগৃহত উপেন্দ্র কুঁৱৰৰ আদ্য শ্রাদ্ধৰ আয়োজন কৰে কিন্তু এতিয়াও মৃতদে বা উপেন্দ্র কুঁৱৰৰ কোনো ধৰণৰ সন্ধান লাভ কৰিব পৰা হোৱা নাই মৰিগৰ টুপুলৰ ধ্বংসস্তূপত উদ্ধার অভিযান চলাই থকা হৈছে আৰু তেনেতে আজি পুৱাৰ ভাগত পুনৰ আন দুই শ্ৰমিকৰ নিথৰতে লৈ অনা হল স্বগৃহলৈ এক বেদনাখিক্ত পৰিবেশৰ মাজত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হল ৰাজহুৱা কৈ আজি পুনৰ আন দুই শ্ৰমিকৰ মৃতদেহৰ সৎকাৰ কৰা হল মণিপুৰৰ ভূমিষ্কলনত সন্ধানহীন হৈ আছিল এই শ্ৰমিক দুজন আৰু এই মুহূৰ্তলৈকে কুখতলে 14 জন শ্ৰমিকৰ নিথৰতে উদ্ধাৰ কৰা হল স্বগৃহলৈ অনা হল আৰু 14 খনকৈ চিতা জ্বলিল মৰিগাঁৱৰ কুখতলিত আপোনজনক হেৰুৱাৰ বেদনাত এতিয়া ভাগি পৰিছে আত্মীয় সজন ঘৰৰ একমাত্ৰ উপার্জনকাৰীজনক হেৰুৱাই এতিয়া অনিশ্চিত ভৱিষ্যতৰ মাজত সোমাই পৰিছে এই সমূহ দুৰ্ভগীয়া পৰিয়াল মৰিগাঁৱৰ পৰা আমি আগবঢ়াম আমাৰ সাংবাদিক পবনজ্যোতি ডেকাৰ ৰিপৰ্ট মণিপুৰ জি ভূমিস্খলন হে ভূমিস্খলনত নিখোজ হৈ থকা আৰু দুটা মিটৰে উদ্ধাৰ হল আৰু এই মিটৰে দুটা অনা হল স্বগৃহ হল আৰু এনেদৰে যে শেষকৃত হে শেষকৃত সম্পন্ন কৈছে উৎপল ফুকন আৰু হনুমান কোৰ আমি কোনপটাকে বিশ্ব দেখাবলৈ চেষ্টা কৰিছো আসলে এনেদৰে যে সকল গাঁৱৰ ৰাইজ আৰু আত্মীয় তেখেত সকলে আহি এনেদৰে ইয়াতে 14 নম্বৰ যিখন জি দুখন সিতা এই 14 নম্বৰ সিতা দুখন ইয়াতে জলাইছে সেই সিতা দুখন হৈছে উৎপল ফুকন আৰু হনুমান কোৰ এনেদৰে আত্মীয় আৰু জি স্থানীয় ৰাইজ তেখেতসকলে লগ লাগি এনেদৰে সিতা জলাইছে মই কথা পাতিবলৈ চেষ্টা কৰিম ইয়াৰ বহুকেইজন লোক উপস্থিত আছে দাদা যদি সম্ভৱ হয় আপুনি অকণ এফালে আহক আজি 14 নম্বৰ সিতা স্মশানত জ্বলিছে গোটেই ৰাজ্য তথা মৰিগাঁও জিলাত আচলতে শোকৰ বন্যা বৈছে কি ক'ব দ্বাৰা অনুভূতি শোক মানে আপোনাৰ অঞ্চলটো আজি প্ৰায় 15 দিনৰ পৰা এইটো মানুহখিনি মামাহত হৈ আছে কাৰণ গম পাইছে যিহেতুকে সকলোৱে পৰিয়ালৰ মানুহ আত্মীয় স্বজন আপোনাৰ এই পৃথিৱীৰ পৰা হেৰাই গৈছে গতিকে বৰ দুখেৰে আজি 14 নম্বৰ আৰু 13 নম্বৰ চিতাকেইখন জ্বলাব লগা হৈছে উৎপল ফুকন আৰু হনুমান কোঁৱৰৰ গতিকে দুই আপোনাৰ 13 আৰু 14 নম্বৰ জ্বলিছে গতিকে বৰ দুখেৰে হৈছে আৰু প্ৰতিজন মানুহে হ'লেও এই ক্ষেত্ৰত শিহৰণ জাগৰণ সৃষ্টি হ'ব যে এনেকৈ একেখন গাঁৱতে 12 জনৰ লোক এই পৃথিৱীৰ পৰা একেলগে মণিপুৰ ভূমিস্খলনৰ পৰা হেৰাই গৈছে গতিকে অঞ্চলৰ মানুহখিনিয়ে মামাহত হৈছে আৰু আজি তাৰিখত প্ৰায় 14 দিন ধৰি এনেকৈ হাহাকাৰ হৈ আছিল অৱশেষত দুজন ভিতৰতে ইতিমধ্যে উৎপল ফুকন আৰু উৎপল ফুকন আৰু আপোনাৰ হনুমান কোঁৱৰ ইতিমধ্যে চিতা জ্বলি আছে গতিকে যি হওক এই মৃত পৰিয়ালে এই দুজন তেওঁলোকৰ ডেডবডি পোৱাৰ বাবদ আজি জ্বলাব প্ৰতি অত সন্তুষ্ট যদিও প্ৰকাশ কৰিছে তথাপি অন্তৰত জুই নিহিত হৈ জ্বলি আছে